হয় এই মুহূর্তত মোর হইতে আছে অসমর কেবিনেট মন্ত্রী ডাঙরিয়া আছে ইউজি ব্রহ্ম ডাঙরিয়া আছে আর পনেমনে মই তেখেতৰ পৰা জানিব বিচাৰিম কাৰণ যেহেতু ৰঞ্জন দৈমাৰী মুক্তি দেৱীত ইতিমধ্যে বিটিআৰত বিভিন্ন সময়ত এনডিপি সকলে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু সমাগত যেহেতু উপনিৰ্বাচন আহি আছে দুটাকৈ বিধানসভা সমষ্টিত আৰু যেহেতু এটা পৰিয়দ সমষ্টিত উপনিৰ্বাচন হ'ব ইয়াক লৈ তেখেতৰ স্থিতি কেনেকুৱা কেনে ধৰণৰ তেখেতসকলৰ মিত্ৰতা হ'ব বিজেপিৰ যিহেতু বিজেপিৰ সৈতে তেখেতসকলৰ চৰকাৰ চলি আছে ছাৰ যিহেতু ৰঞ্জন দৈমাৰী মুক্তি দেৱীত ইতিমধ্যে বিভিন্ন আন্দোলন হৈ আছে বিটিআৰত বৰ্তমান স্থিতিটো চৰকাৰ কেনে ধৰণৰ হৈ আছে আন্দোলন চলিব ইয়াত কোনো ক'ব লগা নাই কাৰণ তাৰ মুক্তিৰ দাবীত যিসকলে আন্দোলন কৰিছে তেওঁলোকে যিটো সময়ত যিটো উচিত বুলি ভাবিছে তেওঁলোকে কৰিছে ইয়াৰ ওপৰত মোৰ ক'ব লগা নাই আৰু ৰঞ্জন দৈমাৰীক মুক্তি দিব লাগে সেইটো আইনী প্ৰক্ৰিয়াৰ মাজত যাব হাইকোৰ্ট আৰু ৰাজ্য চৰকাৰ আৰু আইনী যিটো প্ৰক্ৰিয়া তাৰ মাজত যাব তাৰ বাহিৰত কোনেও যাব নোৱাৰে তো সেইকাৰণে ৰঞ্জন দৈমাৰী এতিয়া মানে এটা এজন অলৰেডি হাইকোৰ্ট গুৱাহাটী হাইকোৰ্টৰ দ্বাৰা দি কনভিকশ্যন দি পেলাই তেওঁক মানে কাৰাদণ্ডৰ এটা শাস্তি দিয়া শাস্তি প্ৰদান কৰা হৈছে কিন্তু বিটিআৰ চুক্তিৰ পিছত তেওঁক মানে তেওঁৰ শাস্তিটো মানে শিথিল কৰিব লাগে আৰু লগতে তেওঁক মানে মুকলি আকাশত আহিবৰ কাৰণে ব্যৱস্থা কৰিব লাগে সেইবিলাক দাবীটো চলি আছে সেইকাৰণে ৰাজ্য চৰকাৰ সম্পূৰ্ণ সহানুভূতিৰে গোটেই বিষয়টো বিবেচনা কৰি আছে তাৰ ওপৰত আমি তাৰ বাহিৰত আমি ক'ব নোৱাৰোঁ এন ডি পি এটা অভিযোগ কৰি আছে কি বিটিআৰ চুক্তিৰ জৰিয়তে তেখেতক মুক্তিৰ বাবে হ'ল সহযোগ কৰিছে আপোনাৰ ইউ পি পি এল চৰকাৰক এতিয়া হ'ল পাহৰি যোৱা বুলি কৈছে কি ক'ব আচলতে ইউ পি পি এলে কোনো দিন পাহৰি যোৱা নাই ইউ পি পি এলে দাবী কৰি আছে আৰু পাহৰি যোৱাৰ কোনো প্ৰশ্ন নাই কিন্তু আমি বুজিব লাগিব যে আইনী প্ৰক্ৰিয়া আছে আইনী প্ৰক্ৰিয়া য'ত সোমাইছে তাৰ বাহিৰত কোনেও যাব নোৱাৰে ইভিন ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰেও যাব নোৱাৰে কিন্তু চৰকাৰ নিজৰ তৰফৰ পৰা নিজৰ যিখিনি নৈতিক দায়িত্ব ইয়াত যাতে শান্তি স্থায়ী হয় তাৰ কাৰণে সম্পূৰ্ণ সহানুভূতিৰে আৰু পজিটিভ এংগেলত গোটেই বিষয়টো চাই আছে দুটাকৈ বিধানসভা সমষ্টিত ইতিমধ্যে নিৰ্বাচন হ'ব উপনিৰ্বাচন এটা পৰিয়দ সমষ্টি ছাৰ স্থিতি কেনেকুৱা আপোনাৰ কেনে ধৰণৰ ছাৰ সেই হ'ব সম্পূৰ্ণভাৱে মিত্ৰতাৰে আমি যুঁজিম বিজেপিৰ লগত মিত্ৰজোঁটৰ চৰকাৰ আমি চলাইছোঁ আৰু মিত্ৰজোঁট থাকিব আৰু এই নিৰ্বাচনতো উপনিৰ্বাচনতো মিত্ৰজোঁটৰে মানে এটা যুঁজ হ'ব আৰু বিটিআৰ অঞ্চলত যিটো দুটা সমষ্টি আছে ইউ পি পি এলে ইয়াৰ প্ৰতিদ্বন্দ্বিতা কৰিব তাত কোনো এটা বিকল্প নাই হয় নিশ্চিতভাৱে মোৰ লগত আছিলে অসমৰ কেবিনেট মন্ত্ৰী ইউ জি ব্ৰহ্ম ডাঙৰীয়া আছে আৰু তেখেতে স্পষ্টভাৱে কৈছে যে যিহেতু বিটিআৰ চুক্তি হৈছিলে আৰু বিটিআৰ চুক্তিৰ জৰিয়তে ইতিমধ্যে যিহেতু ৰঞ্জন দৈমাৰীক মুক্তি দিয়াৰ কথা আছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততে ইতিমধ্যে এন ডি এফ ৰঞ্জন দৈমাৰী গোটৰ যিসমূহ এন ডি এফ পি সদস্য আছে তেখেতসকলে নিৰ্বাচনত সহযোগ কৰিছিল কিন্তু এতিয়া যিহেতু এই পৰ্যন্তলৈ ৰঞ্জন দৈমাৰী মুক্তি পোৱা নাই বা যিহেতু কাৰাবন্দী হৈ আছে আৰু বিটিআৰত বিভিন্ন ধৰণা কাৰ্য ৰূপায়ণ কৰিছে আৰু অতি শীঘ্ৰে ৰঞ্জন দৈমাৰী মুক্তি হ'ব বুলি ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে আৰু উপনিৰ্বাচনত যিহেতু আহি আছে দুটাকৈ বিধানসভা নিৰ্বাচন সমষ্টি তামোলপুৰ বিধানসভা সমষ্টি আৰু গোসাঁইগুৰি বিধানসভা সমষ্টি আৰু যিহেতু এটা পৰিয়দীয় সমষ্টি আছে কখলাবাৰী পৰিয়দীয় সমষ্টিত উপনিৰ্বাচন হ'ব আৰু সেই নিৰ্বাচনত বিজেপি যি মিত্ৰতৰ যি চৰকাৰ এই চৰকাৰৰ লগত একেলগে থাকিয়ে এই দুটা যি সমষ্টি আৰু এটা যি পৰিয়দীয় সমষ্টি এই তিনিটা সমষ্টিত যি নিৰ্বাচন এই নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি তেখেতে ইতিমধ্যে মন্তব্য কৰিছে।